মই আজি আপোনালোকৰ কাৰণে আৰু এটা নিউ ভিডিঅ' আনিছোঁ। এইটো ভিডিঅ' হ'ল যদি আপোনালোকসকলে BPL ঘৰ পোৱা নাই আৰু আপোনালোকে দুখীয়া মানুহ BPL ঘৰ পোৱাৰ যোগ্য হয় আৰু আপোনালোকে পোৱা নাই আৰু আপোনাৰ গাঁৱত কিছুমানে BPL ঘৰ পাইছে, সেইসকল লোকে ধনী লোকে পাইছে। এতিয়া আপোনালোকে কি কৰিব লাগিব মই আজি এইটো ভিডিঅ'ত আপোনালোকক ফুল প্ৰচেছ দেখুৱাই দিম। যদি আপোনালোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া কথা হ'ল যদি আপোনালোকৰ গাঁৱত কোনোবাই BPL ঘৰ পাইছে, তেওঁলোকে ধনী মানুহ, এতিয়া আপোনালোকে কি কৰিব লাগিব মই আজি আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কি কৰিব লাগিব। এটা নম্বৰ দি দিছে, আপোনালোকৰ গাঁৱত যদি কোনোবাই BPL ঘৰ পাইছে ধনী মানুহ, আপোনালোকে এইটো নম্বৰত কল কৰিব লাগিব। হিমন্ত বিশ্ব শৰ্মাক কি কৈছে আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্ট চাই লওক, মই তাৰপাছত আপোনালোকক কৈ আছোঁ। এটা কমপ্লেইন আছে যে ধনীয়ে পালে আমি দুখীয়াই পোৱা নাই। তেওঁলোককো মই অনুৰোধ কৰিম যে যিসকল দুখীয়াই পোৱা নাই তেওঁলোকক আমি নিশ্চয় দিয়াৰ ব্যৱস্থা কৰিম পৰৱৰ্তী দিনত। কিন্তু যিসকল ধনী মানুহে আপোনালোকৰ দৃষ্টিত এই ঘৰ পাইছে, তেওঁলোকৰ আমি বাতৰি কাকতত এটা ফোন নম্বৰ দিম। আপোনালোকে সেই মই অকল যোৰহাটৰ কাৰণে কোৱা নাই, গোটেই অসমৰ কাৰণে কৈছোঁ। সেই ফোন নম্বৰত যদি কোনোবাই ফোন কৰি কয় যে আমাৰ গাঁৱৰ অমুক পকা ঘৰ থকা মানুহজনে ঘৰ পাইছে, ঘৰটো কেঞ্চেল হোৱাটোতো বেলেগ কথা। যিজন মানুহে তেওঁলোকৰ ঘৰৰ নাম তেওঁলোকে আপলোড কৰিছিল তেওঁলোকো জেলত যাব লাগিব। এইটোৱে হৈছে প্ৰধান কথা। কাৰণ অসমত আমি বহুত দিন সহ্য কৰিলোঁ, এতিয়া আৰু সহ্য কৰাৰ সময় নাই। এতিয়াও যদি আমি সহ্য কৰি থাকোঁ আমাৰ অসমখন কেতিয়াও আগুৱাই যাব নোৱাৰে। সেইবাবে আমাৰ পঞ্চায়তৰ ব্যৱস্থাত মই ফোন নম্বৰটো আপোনালোকক কৈ দিছোঁ, 1800-123-235-600। এই অহা 7-8 দিনত আমাৰ ডিপাৰ্টমেণ্টৰ পৰা টিভিত এই নম্বৰটো ওলাই থাকিব, বাতৰি কাকতত এই নম্বৰটো ওলাই থাকিব। যদি কোনোবা নাপাবলগীয়া মানুহে ঘৰ পোৱা বুলি আপোনালোকে ভাবে, অন্যায় কৰি নহয়, কাৰোবাক গাঁৱত বেয়া পাইছোঁ বুলি তাৰ ওপৰত নহয়, কিন্তু যদি সঁচাই পকী ঘৰ থকা মানুহে ঘৰ পোৱা বুলি কয়, আমি চৰকাৰে ব্যৱস্থা ল'ম। কাৰণ আমি অসমত এতিয়া দুৰ্নীতি সহ্য নকৰি আমি নতুন ধৰণে আমাৰ ৰাজ্যখন নিৰ্মাণ কৰাৰ সময় আহিছে আৰু সেই সময় আমি সৎ ব্যৱহাৰ কৰিব লাগিব। আজি আমাৰ অসমত